আমি আজি আলোচনা কৰিম ক্লাছ 6ৰ 1Dৰ 3 প্ৰশ্নটো। এটা নিৰ্বাচনত এজন প্ৰতিদ্বন্দ্বীয়ে দ্বিতীয় স্থান লাভ কৰা প্ৰতিদ্বন্দ্বীজনতকৈ ৭৮,৩২৯টা ভোট বেছি লাভ কৰি জয় হয়। অৰ্থাৎ প্ৰথমজনতকৈ দ্বিতীয়জনতকৈ প্ৰথমজনে কিমানটা ভোট বেছি লাভ কৰে? ৭৮,৩২৯টা। যদি জয়ী হোৱা প্ৰতিদ্বন্দ্বীজনে ২,৩৫,৬৬৮টা ভোট লাভ কৰিলে, তেন্তে দ্বিতীয় স্থানত থকাজনে কিমানটা ভোট লাভ কৰিব? অৰ্থাৎ প্ৰথমজনে যদি ইমানটা ভোট লাভ কৰে, তেনেহ'লে দ্বিতীয়জনে কিমানটা লাভ কৰিব? আমাক কি বুলি কৈছিলে? দ্বিতীয়জনকে প্ৰথমজনে লাভ কৰি ইমানটা ভোট বেছিকৈ, প্ৰথমজনে লাভ কৰি ইমানটা ভোট, তেনেহ'লে দ্বিতীয়জনে, অৰ্থাৎ আমাৰ ইয়াৰ পৰা এইটো বিয়োগ কৰি দিলে আমাৰ দ্বিতীয়জনৰ ভোটৰ পৰিমাণটো ওলাই যাব। তাই কৰিব যাওঁ আমি। প্ৰথমতে আমি লিখি ল'ম। দিয়া আছে, কি দিয়া আছে? দ্বিতীয় জনতকৈ দ্বিতীয়জনতকৈ প্ৰথমজনে বেছিকৈ লাভ কৰে। বেছিকৈ লাভ কৰে কিমানটা ভোট? 78,329টা ভোট। প্ৰথমজনে লাভ কৰে, প্ৰথমজনে কিমান লাভ কৰে? 2,35,668টা ভোট। এতেকে দ্বিতীয়জনে লাভ কৰে, কিমান লাভ কৰে? দ্বিতীয়জনে 2,35,668 বিয়োগ ৭৮,৩২৯। আমাক কেলকুলেশ্যন কৰিলে কিমান আহিব? আমাৰ আহিব 1,57,339 ইমানটা। অৰ্থাৎ দ্বিতীয়জনে লাভ কৰিব কিমানটা ভোট? 1,57,339টা ভোট। ইমানটা ভোট লাভ কৰিব।